বন্ধুসকল আপোনালোকৰ কাৰণে ভাল খবৰ যে অসম পুলিচৰ যি এপ্লিকেশ্যন এই চাইটখন খোল খাইছে। তো ফাৰ্ষ্টত আপুনি কি কৰিব যে আপুনি যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন অলৰেডি বনোৱা আছে তো আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে, ডাইৰেক্ট আপুনি লগ ইন কৰিব পাৰে এই যিটো নাম্বাৰ আপোনাৰ আছে। আৰু যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেন্তে আপুনি কি কৰিব, ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব। ঠিক আছে, মই আপোনাক বেছিকৰ পৰা ক'ম যে আপুনি মোবাইলত কেনেকৈ ষ্টেপ বাই ষ্টেপ এপ্লাই কৰিব পাৰিব। ঠিক আছে, তো আপুনি ফাৰ্ষ্টত ৰেজিষ্ট্ৰেশ্যন কৰি লওক। তো আপুনি ইয়াত মই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিম। বন্ধুসকল ইয়াত আপুনি চাব পাৰে যে ফাৰ্ষ্ট আপোনাৰ দিয়া আছে যিকেইটা আমাৰ ৰেড মাৰ্ক চিন দিয়া আছে এইকেইটা আপোনাক মানে ফুলফিল কৰিব লাগিব। তো ফাৰ্ষ্ট আপোনাৰ নাম, তাৰপাছত আপোনাৰ মিডিল নেম, লাষ্ট নেম। বন্ধুসকল শুনি লওক, যদি আপোনাৰ মিডিল নেমটোত কনফিউজন হ'ব পাৰে যে ফাৰ্ষ্ট নেম মানি লওক, আপোনাৰ যদি নামটো হয় মিজানুৰ ৰহমান তো ফাৰ্ষ্ট নেম আপোনাৰ মিজানুৰ হ'ব আৰু লাষ্ট নেমটো হ'ব ৰহমান। ঠিক আছে, এনেকুৱা আপোনাৰ ফাদাৰ নেমটো ইয়াত বহি হ'ব, তাৰপাছত মাদাৰ নেম, তাৰপাছত আপোনাৰ ফোন নাম্বাৰটোতো এনেকুৱা ফোন নাম্বাৰ দিব আপুনি যিটো নাম্বাৰ আপোনাৰ লগত থাকে, আৰু এইটো নাম্বাৰ দিব যেতিয়ালৈকে আপোনাৰ জব নহয় তেতিয়ালৈকে আপুনি চেঞ্জ নকৰিব কাৰণ এই নাম্বাৰটো চেঞ্জ কৰাৰ ফলতো বহুত প্ৰব্লেম হ'ব পাৰে আপোনাৰ। ঠিক আছে, তাৰপাছত আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ, সেইটো বহুত ইম্পৰ্টেণ্ট হয়, এইটো আপোনাক দিব লাগিব যিহেতু আপোনাৰ এপ্লাই কৰাত ইয়াত আপোনাৰ দিয়া নাই। আপোনাৰ যদি এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ নাই তথাপি আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে, ৰেড চিন দিয়া নাই মতলব হাইয়েষ্ট কোৱালিফিকেশ্যন আপুনি দিব লাগিব। যদি আপোনাৰ SSLC হয় নতুবা কোনোবাই এনেকুৱা হৈছে গ্ৰেজুৱেশ্যন কৰি লৈছে, গ্ৰেজুৱেশ্যনো দিব পাৰে। ঠিক আছে, দি ল'ব। পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট, এইটো আপোনাৰ যিটো ডিষ্ট্ৰিক্টৰ পৰা আপুনি বিলং কৰে ডিষ্ট্ৰিক্টটো দি দিব। তাৰপিছত আহি গ'ল জেণ্ডাৰ, আপুনি মেল নে ফিমেল, জেণ্ডাৰ মানে হয় আপোনাৰ মেল নে ফিমেল দি দিব। কাষ্ট কেইটা কৰি আপুনি যিটো কাষ্টৰ পৰা বিলং কৰে, জেনেৰেল, OBC, MOBC, য'ৰ পৰা আপুনি বিলং কৰে তাৰ পৰা। ঠিক আছে, তাৰপিছত ডেট অফ বাৰ্থ আপুনি দিব। তাৰপিছত আমাৰ আধাৰ নাম্বাৰটো দি দিব, কাৰণ ইয়াত নিদিলেও হয়, যদি আছে আধাৰ নাম্বাৰটো দি দিব, কোনো কথা নাই। তাৰপিছত আপুনি চাই আছে ইয়াত যে প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেশ্যন, ডাটা ওৱান ছাবমিট কেন নট বি চেঞ্জ, মানে কৈছে এবাৰ ছাবমিট কৰাৰ পিছত আপুনি চেঞ্জ কৰিব নোৱাৰে, তো আপুনি এবাৰ চেঞ্জ কৰি ল'ব। ইয়াত আপুনি ক্লিক কৰিব আৰু ৰেজিষ্টাৰ কৰিব। ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি যিটো মোবাইল নম্বৰ ইয়াত বহুৱাইছে এই মোবাইল নম্বৰ আপোনাৰ OTP পঠিয়াব। ঠিক আছে, OTP পঠিওৱাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ এটা আপুনি পাই যাব, এইটো আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখিব। ঠিক আছে, ইয়াৰ পিছৰখিনি প্ৰচেছ মই আপোনাক কৈ আছোঁ, ইয়াৰ পিছৰ প্ৰচেছখিনি আপুনি কেনেকৈ কৰিব। তো ৰেজিষ্ট্ৰেশ্যন আপোনাৰ হৈ গ'ল। ৰেজিষ্ট্ৰেশ্যন আপোনাৰ হোৱাৰ পিছত আপুনি ইয়াত লগ ইন কৰিব লাগিব, তাৰপিছত আপোনাৰ ফৰ্মখন আহি যাব। ঠিক আছে, আমি ইয়াত লগ ইন কৰি আছোঁ। চাওক, লগ ইন কৰাৰ পিছত আপোনাৰ ইয়াত যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহি গ'ল, আপুনি ইয়াৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাব। যদি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাথাকে তেন্তে আপোনাৰ ফোন নাম্বাৰটো বহুৱাব আৰু ডেট অফ বাৰ্থ বহুৱাব। দোস্ত ঠিক আছে, এইখিনি বস্তু আপোনাক বহুৱাব লাগিব। ঠিক আছে, মই ফটককৈ বহুৱাই দি আছোঁ।